নির্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পিছতে বিজেপিৰ আৰম্ভ হৈছে বিদ্ৰোহ দল ত্যাগ কৰিছে কাছাৰ জিলা বিজেপিৰ উপসভাপতি অমিয় কান্তি দাসে সামাজিক মাধ্যমযোগে পদত্যাগৰ কথা ঘোষণা কৰিছে অমিয় কান্তি দাসে ধলাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল অমিয় কান্তি দাস কিন্তু ধলাই যিহেতু নিহাৰ ৰঞ্জন দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে বিজেপিয়ে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এই বিদ্ৰোহ টিকট বঞ্চিত হৈ দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগৰ কথা ঘোষণা কৰিছে দাসে